নগাঁও সদৰ সমষ্টিত কংগ্ৰেছত বৃহৎ খহনীয়া। সংখ্যালঘু অধ্যুষিত এলেকাত যেন শূন্য হল কংগ্ৰেছ। প্ৰায় 1000 কংগ্ৰেছী আৰু AIUDFৰ সমৰ্থকে যোগদান কৰিলে বিজেপিত। ভাৰতীয় জনতা পাৰ্টিৰ সংখ্যালঘু মৰ্চাৰ উদ্যোগত হেৰাপতি আৰু কেন্দুগুৰি গাঁও পঞ্চায়তৰ সহযোগত শনিবাৰে দিনৰ 2 বজাত হেৰাপতি গাঁও পঞ্চায়তৰ সভানেত্ৰী ফাজিলা খাতুনৰ সভাপতিত্বত অনুষ্ঠিত হয় এক বিশাল যোগদান সভা। মহিলাসকল যেতিয়া নিজৰ যেতিয়া ঘৰৰ সমস্যা হয়, যেতিয়া পৰিয়ালটো চলোৱাৰ সমস্যা হয়, সেই সমস্যা হোৱাৰ লগে লগে তেতিয়া কিছুমান ব্যক্তিগত বেংকৰ পৰা লোন লয়, বন্ধন বেংকে হওক বা কিছুমান বেংকৰ পৰা লোন লয়, আৰু এই লোনবোৰ লয় আৰু এনেকুৱা এটা অৱস্থা হয় যে এগৰাকী মহিলা কাৰোবাৰ যদি ভিতৰ এদি আছে তেওঁলোকক লোন দিয়ে, বেলেগ এটা বেংকে আৰু বেলেগ এখন যদি কাগজ থাকে তাতো লোন দি দিয়ে, আৰু লোন দিওঁতে দিওঁতে এই মহিলাগৰাকীৰ ওপৰত এটা বোজা আহি যায়। আৰু পিছত পিছত কি হয় যে এজেণ্টসকলে মহিলাসকলক ঘৰলৈ ঘূৰি গৈ তেওঁলোকে ফুটে মূলে আদায় কৰিব বিচাৰে, হাৰাশাস্তি কৰে। কিন্তু আজি কেইদিনমান আগতে যেতিয়া আমাৰ বিধানসভা বহিছিলে, বিধানসভাত দেখা পাইছে যে আপোনালোকে যিমানবিলাক এই ধৰণে ব্যক্তিগত বেংকৰ পৰা লোন লৈছিলে, সকলোবিলাক লোনৰ বোজা চৰকাৰখনে পূৰণ পাতি লৈছে আৰু কোনো মহিলাই এই ধন ঘূৰাই দিয়াৰ কোনো ধৰণৰ আৰু ঘূৰাই দিব নালাগে। এই যোগদান সভাত প্ৰায় 4 কিলোমিটাৰ বাইক ৰেলীৰে উপস্থিত হোৱাৰ পথত বিধায়ক ৰূপক শৰ্মাই গ্ৰীণ ভেলি একাডেমীত পদাৰ্পণ কৰি শিক্ষকসকলৰ লগত বিদ্যালয়খনৰ উন্নয়নৰ দিশৰ আলোচনা কৰে আৰু ছাত্ৰ ছাত্ৰীসকলে বিধায়কগৰাকীক সম্বৰ্ধনা জ্ঞাপন কৰে। ইয়াৰ পাছত বিধায়কগৰাকীয়ে পঞ্চায়তখনৰ এটি পথৰ লগতে এখনি দলঙৰ শুভ উদ্বোধন কৰে। ইয়াৰ পাছত বিধায়ক ৰূপক শৰ্মাই হেৰাপতিৰ যোগদান শিবিৰত অংশগ্ৰহণ কৰি কয় যে কংগ্ৰেছে কেৱল এই সংখ্যালঘু লোকসকলক লৈ ভোট বেংকৰ ৰাজনীতি কৰাৰ বাহিৰে আন একো উন্নয়ন কৰা নাই। ইয়াৰ উপৰি বিধায়ক শৰ্মাই নিজৰ ভাষণ প্ৰসংগত কয় যে নগাঁৱৰ বৰ্তমানৰ সাংসদগৰাকী লকডাউনৰ সময়ত নিৰুদ্দেশ হৈ পৰিছিল, যাৰ ফলস্বৰূপে ৰাইজক সহায় কৰিব পৰা নাছিল। আজি নগাঁও সদৰ সমষ্টিৰ অন্তৰ্গত হেৰাপতি পঞ্চায়তত হেৰাপতি হাইস্কুল খেলপথাৰত এখন বিশাল ৰাজহুৱা সভা তাৰ যোগদান কাৰ্যসূচী আছিলে আৰু সংখ্যালঘু প্ৰধান এই অঞ্চলটোত যোৱা সময়ছোৱাত ভাৰতীয় জনতা পাৰ্টিৰ যিখিনি আমাৰ কাম কাজ বা দলৰ মিডিয়াৰ বৰ্ষৰ প্ৰতি আকৃষ্ট হয়, প্ৰায় সহস্ৰাধিক ইয়াত কৰ্মীয়ে বিভিন্ন দলৰ পৰা আহি আজি যোগদান কৰিছে আৰু লগতে আজি দিনটোতেই ইয়াত উন্নয়নমূলক কাম কাজ কেইবাটাও হৈছিলে, এখন দলং এটা ৰাস্তা আমাৰ ইয়াত আজি মুকলি কৰা হৈছে, লগতে বিধায়ক পুঁজিৰ পৰা 2টা অনুষ্ঠানলৈ বিধায়ক পুঁজিৰ অনুদান আগবঢ়োৱা হৈছে। এই সভাত উপস্থিত থাকে বিজেপিৰ ৰাজ্যিক সংখ্যালঘু মহিলা মৰ্চাৰ উপসভানেত্ৰী ছালমা জেচমিন, খাগৰিজান মণ্ডল বিজেপিৰ সভাপতি শ্ৰী হৰিচৰণ ডেকা, জিলা সংখ্যালঘু মৰ্চাৰ সভাপতি ইয়াকুব আলী, খাগৰিজান সংখ্যালঘু মৰ্চাৰ সভাপতি বাহাৰুল ইছলাম, সম্পাদক শৰীফুল ইছলাম, হেৰাপতি গাঁও পঞ্চায়তৰ সভাপতি ফাজিলা খাতুন, লাওগাঁও পঞ্চায়তৰ সভাপতি ৰকিবুল ইছলামৰ লগতে বিজেপিৰ বিভিন্ন স্তৰৰ কৰ্মীসকল। নগাঁৱৰ পৰা জহিৰুল ইছলাম, ৰিপৰ্ট টাইম লুইট।